বুধবাৰে মৰিগাঁও ৰাজহচক্ৰৰ অন্তৰ্গত শিঙিমাৰী, বাকৰি, চাপৰি, বিলৰমূৰ, খান্দাজান, বাসনাঘাট আদি বান বিধ্বস্ত গাঁওকেইখনৰ 2000টা বানত ক্ষতিগ্ৰস্ত পৰিয়ালৰ মাজত ICICI বেংক ফাউণ্ডেশ্যনৰ তৰফৰ পৰা ৰন্ধনশালৰ আচবাব বিতৰণ কৰে। ফাউণ্ডেশ্যনৰ আণ্ডাৰত আমি মৰিগাঁও যিটো ৰেভিনিউ চাৰ্কেল তাৰ আণ্ডাৰত আমি 2000টা মানে ইউটেনচিলছৰ পেকেট আমি ডিষ্ট্ৰিবিউট কৰাইছোঁ। তো তাৰ কাৰণে আমাৰ যিজন মণ্ডল আছে দিলীপ দা, তেওঁ আমাক বহুত হেল্প কৰিছে আৰু আমি থেংকছ দিব বিচাৰিম মৰিগাঁও ৰেভিনিউ চাৰ্কেলৰ চাৰ্কেল অফিচাৰ ছাৰক, তেওঁ আমাক হেল্প কৰিছে আৰু আমি চেষ্টা কৰিম কি আমি আগলৈ এনেকুৱা কিবা কৰি যাব পাৰোঁ। এতিয়ালৈকে আপোনালোকে যি বস্তু দিছে কি কি আছে তাতে? আমি তাত আপোনাৰ বাতি আছে, কেৰাহী আছে, এটা হেতা আছে, টিং এটা আছে, বাল্টি আছে আৰু গ্লাছ আছে। তো আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ যিমানখিনি মানে বান যিখিনি হেৰিত কষ্ট মানে যিবিলাক মানুহ হেৰিত আছে, কেম্পত আছে, শিবিৰত আছে, তেওঁলোকক আমি মানে দিবলৈ চেষ্টা কৰিছোঁ। তো তাৰ কাৰণে আমাক মানে DC অফিচৰ ফালৰ পৰা বহুত সহায় পাইছোঁ আমি। আমি চেষ্টা কৰিম কি ফিউচাৰতো আমি এনেকুৱা কাম আমাৰ বেংকৰ ফালৰ পৰা কৰি যাওঁ। অশেষ তেখেতসকললৈ আমি অশেষ ধন্যবাদ দিছোঁ। এই বানপীড়িত অৱস্থাত যে তেখেতলোকে আহি এটা কেৰাহী, এটা টিং, বাচন বৰ্তন, গিলাচ, হাতাকে আদি কৰি যিমানখিনি বস্তু তেখেতলোকে প্ৰদান কৰিলে আমি তেখেতসকললৈ আমি অশেষ ধন্যবাদ জনাই আমাৰ মৰিগাঁৱৰ ৰাজহচক্ৰৰ যিখিনি সহায় কৰিলে তেখেতসকলৰ ওচৰত আমি তেখেতসকললৈ অশেষ ধন্যবাদ। মৰিগাঁৱৰ পৰা ভৰত কুমাৰ নাথ, ৰিপৰ্ট নাৰদ লাইভ।